বুকা পানী একাকাৰ কৰিছে আৰক্ষী প্ৰতিদিনেই ব্যৰ্থ হৈছে উদ্ধাৰকাৰী আৰক্ষীৰ দল তৃতীয় দিনাও ব্যৰ্থ সুনীলৰ চিহ্ন মুণ্ড উদ্ধাৰত ক্ৰমাত জটিলতাৰ দিশে ধাৱমান ঢকুৱাখনাৰ বিনয়ী ঠিকাদাৰ সুনীল গগৈৰ বৰ্বৰ হত্যাকাণ্ডৰ তদন্ত অসম আৰক্ষীক ব্যতিব্যস্ত কৰি সুনীল গগৈৰ ঘাতক হত্যাকাৰীয়ে জনাইছে জটিল প্ৰত্যাহ্বান ঢকুৱাখনাৰ লোমহৰ্ষক হৃদয়বিদাৰক সুনীল গগৈৰ নাৰকীয় হত্যাকাণ্ডৰ তিনিটা দিন উকলিল এই তিনিটা দিনৰ ভিতৰত হতাশজনকভাৱে অসম আৰক্ষী সক্ষম হোৱা নাই সুনীল গগৈৰ চিহ্ন মুণ্ড উদ্ধাৰত অসম আৰক্ষীয়ে হত্যাকাণ্ডস্থলী আবদ্ধ কৰি ৰাখি দিনে নিশাই তন্নতন্নকৈ সন্ধান কৰিছে সুনীলৰ চিহ্ন মুণ্ডৰ একাঠো পানীত নামি আৰক্ষীয়ে বোকা পানী একাকাৰ কৰিছে মুণ্ডৰ সন্ধানত পিছে প্ৰতিদিনেই ব্যৰ্থ হৈছে উদ্ধাৰকাৰী আৰক্ষীৰ দল মঙলবাৰে সমীপৱৰ্তী অঞ্চলৰ দুটা জলাশয়ৰ পানী সিঁচি সন্ধান চলাই ব্যৰ্থ হোৱাৰ পাছত বুধবাৰে অন্য এটা পুখুৰীত পাম্প লগাই এই চেষ্টা অব্যাহত ৰাখিছে আৰক্ষীয়ে কিন্তু পোৱা নাই সুফল ঘটনাস্থলীৰ পৰা 50 মিটাৰ দূৰতে এটা পুখুৰী আছিল তেখেতলোকৰ নিজৰে আছিল সেই পুখুৰীটোতে তেখেতলোকৰ সন্দেহত মানে পুখুৰীটো পানীখিনি সিঁচি তাত তেখেতৰ চিহ্নমুণ্ড সন্ধান কৰিছিল আৰু কালিৰ পৰা আজিলৈকে লাগি পুখুৰী 4টা মেচিন চলাই পানীখিনি শেষ কৰি সম্পূৰ্ণধৰণে বিচাৰ খোচা কৰাৰ পিছতো তাত কোনো ধৰণৰ বস্তু পোৱা নগ'ল সেয়েহে প্ৰশাসনৰ লোকক আমি বহুত ধন্যবাদ জনাইছোঁ তেখেতলোকে বহুত কষ্ট কৰি আমাক এইখিনি সহায় কৰিছে বুলি ক'ব লাগিব বিচাৰ প্ৰক্ৰিয়া ইপিনে বুধবাৰে বিয়লি হত্যাকাণ্ড সংঘটিত হোৱা এলেকাত থকা অৱশিষ্ট ভস্ম ভস্মীভূত সামগ্ৰীসকলো সংগ্ৰহ কৰি আৰক্ষীয়ে তদন্তৰ বাবে পুনৰ লৈ গৈছে ফৰেনচিক গৱেষণাগাৰলৈ ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে লখিমপুৰ জিলা আৰক্ষী অধীক্ষক অৰ্পণা নটৰাজনে অন্যহাতে মৃতক সুনীল গগৈৰ পত্নী আৰু পুত্ৰক লখিমপুৰলৈ তদন্তৰ বাবে নিয়া হৈছিল হত্যাকাৰীক চিনাক্ত কৰাৰ সমান্তৰালকৈ এই জঘন্য হত্যাকাণ্ডৰ সৈতে জড়িতসকলক চিনাক্ত কৰাত তদন্তকাৰী আৰক্ষী ব্ৰতী হোৱাৰ পাছতো তিনিদিন ধৰি কোনোধৰণৰ সোধ উত্তৰ পোহৰলৈ নহাত আশাহত হৈ পৰিছে মৃতকৰ আত্মীয় স্বজন তথা ন্যায়কামী ৰাইজ ইপিনে মৃতকক প্ৰাণে মৰাৰ ভাবুকি দিয়া জনস্বাস্থ্য বিভাগৰ ঠিকাদাৰ আৰু বিভাগটোৰ এজন ঠিকাদাৰৰূপী কৰ্মচাৰীক তদন্তৰ আওতাৰলৈ অনাৰ দাবী উত্থাপিত হৈছে ইপিনে অসম আৰক্ষীয়ে সুনীল হত্যাকাণ্ডৰ সঠিক খবৰ দিওঁতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে সঠিক আৰু পৰিশুদ্ধ খবৰ দিবলৈ যোগাযোগ কৰিব পাৰে 6026900825 নম্বৰত খবৰ দিওঁতাৰ পৰিচয় সম্পূৰ্ণ গোপনে ৰখা হ'ব লখিমপুৰ জিলা আৰক্ষী অধীক্ষক অৰ্পণা নটৰাজনে জনালে এই কথা অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ ঢকুৱাখনা